দেউতা, মা আৰু মই ঢোলৰ দৰে শকত পেটটোৰে মা বাগৰি পৰিছে এক নম্বৰ বাগানৰ সেই ডাঙৰ নলাটো। হিচাপ ৰাখিব নজনা মা পুৱাই ডাক্তৰজনে কৈছিল, তুমি কাম জাৰি যাতেলে পাৰবি, বুজিছ, এখনেও প্ৰসৱে টাইম আছে। পাহি চিঙি বধুনিহঁত বহুত দূৰ পালেগৈ। জন্ম মৃত্যুৰ যুদ্ধখনত যুঁজি আছিল দনলাটোত মায়ে অকলে, একেবাৰে অকলে। মাৰ প্ৰসৱ যন্ত্ৰণাৰ চিঞৰত হঠাৎ মই গৰ্ভতে সাৰ পাই ভাবিছিলো, শিশুৰ আটাইতকৈ সুৰক্ষিত স্থান মাতৃগৰ্ভ, আৰু মই যেন তাতেই ইমান অসুৰক্ষিত। যি সময়ত পৃথিৱীৰ অন্য মাতৃ আৰু সন্তানক হস্পিটেলৰ কোমল বিছনাত শুৱাই নাৰ্ছ, ডাক্তৰ, আত্মীয় স্বজনে আগুৰি ৰাখে, মা আৰু মোক আৱৰি ৰাখিছিল নলাটোৰ ওপৰৰ চাহ গছৰ কলা ছাঁবোৰে। ৰৈ ৰৈ উঠা প্ৰসৱ বেদনাত মাৰ উশাহবোৰ চুটি আৰু ঘন হৈ আহিছিল। গৰ্ভতী হাত ভৰি মাৰি মাৰি মই মাৰ দৰত আৰু অসহায় অৱস্থাত ভাবিছিলো, মই বাৰু সংসাৰত কিমান সুৰক্ষিত হ'ম। এটা সময়ত বিধাতাৰ বিধি মানি হাঁহি আৰু চকুলো সপোন আৰু দিঠকৰ টোপোলা বান্ধি নামি আহিলো মায়া ভৰা এই পৃথিৱীলৈ। পুৱা মৃদু সমীৰণৰ বুকু ফালি বাজি উঠা বিংগুলৰ কৰ্কট মাতে এতিয়া মোক মনত পেলাই দিয়ে। এতিয়াও মোক মনত পেলাই দিয়ে মাৰ সেই প্ৰসৱ বেদনাৰ অসহায়, এতিয়াও মোক মনত পেলাই দিয়ে মাৰ সেই প্ৰসৱ বেদনাৰ অসহায় স্মৃতিবোৰ।